হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু আৱাৰ ইউটিউব চেনেল। চ' আজি আমি আৰু এজন সাহিত্যিকৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ, যিটো আমাৰ হাইস্কুলৰ টেটৰ চিলেবাছত এজন চুটি গল্পকাৰ হিচাপত আছে। চ' আমি ইতিমধ্যে বাকী যিকেইজন মানে চুটি গল্পকাৰ আছিল প্ৰত্যেকৰ বিষয়ে আলোচনা কৰিছোঁ। চ' আজি আমি আলোচনা কৰিম সৌৰভ কুমাৰ ভট্টাচাৰ্যৰ, সৌৰভ কুমাৰ চলিহাৰ বিষয়ে। চ' সৌৰভ কুমাৰ চলিহা অসমীয়া সাহিত্যৰ ইতিহাসত এটি প্ৰসিদ্ধ ছদ্মনাম। চ' তেখেতৰ নাম মানে সৌৰভ কুমাৰ চলিহাটোৱে হ'ল এটা ছদ্মনাম। তেখেতৰ অৰিজিনেল নাম হ'ল সুৰেন্দ্ৰনাথ মেধি। চ' কেছে সৌৰভ কুমাৰ চলিহা অসমীয়া সাহিত্যৰ ইতিহাসত এটি প্ৰসিদ্ধ ছদ্মনাম। সৌৰভ কুমাৰ চলিহাটো হ'ল এজন এটা ছদ্মনামহে আছিল। তেখেতৰ অৰিজিনেল নাম আছিল সুৰেন্দ্ৰনাথ মেধি আছিল। 14 বছৰ বয়সতে তেখেতে পাৰিজাত নামৰ আলোচনীত গল্পকাৰ হিচাপে আত্মপ্ৰকাশ কৰে আৰু ৰামধেনুৰ পাতত অশান্ত ইলেক্ট্ৰন নামৰ গল্পৰে সম্পূৰ্ণ নতুন আৰু আধুনিক শৈলী প্ৰৱৰ্তন কৰি তেখেতে অসমীয়া সাহিত্যিক এক অভিনৱ যাত্ৰা দান কৰে। নগৰ জীৱনৰ দ্ৰুত পৰিৱৰ্তন, পটভূমিত বিষয়বস্তুৰ নিৰ্বাচন, প্ৰকাশভংগীৰ অভিনৱ আৰু যন্ত্ৰ নিৰ্ভৰ আধুনিক জীৱনৰ মানসিক চিত্ৰণ তেখেতৰ গল্পৰ উপাদান। চ' তেখেতৰ গল্পৰ উপাদানসমূহৰ ভিতৰত কি আছে, তেখেতৰ গল্পৰ বিষয়বস্তুসমূহৰ নিৰ্বাচন কৰিছিল খুব ধুনীয়াকৈ আৰু তেখেতে নগৰ জীৱনৰ ওপৰত তেখেতৰ গল্প মূল বস্তুটো আছিল নগৰ জীৱনৰ ওপৰত আছিল। প্ৰকাশভংগীৰ ক্ষেত্ৰত অভিনৱ আৰু যন্ত্ৰ নিৰ্ভৰ আধুনিক জীৱন যাপনৰ ওপৰত বেছিকৈ গুৰুত্ব প্ৰদান কৰিছিল। চুটি গল্পৰ ভাৱ, বিষয় আৰু ৰূপ আৰু আবেদনৰ ফালৰ পৰা সৌৰভ কুমাৰ চলিহাৰ সমান্তৰাল গল্প আধুনিক ভাৰতীয় সাহিত্যত বিৰল। এবাৰ আমি চাম সুৰেন্দ্ৰনাথ মেধি, তেখেতৰ অৰিজিনেল নামটো আছিল সুৰেন্দ্ৰনাথ মেধি আৰু তেখেতৰ ছদ্মনামটো হ'ল সৌৰভ কুমাৰ চলিহা। সুৰেন্দ্ৰনাথ মেধি ওৰফে সৌৰভ কুমাৰ চলিহা জন্ম হয় 1930 চনৰ 16 জুলাইত দৰং জিলাৰ মংগলদৈত। চ' তেখেতৰ জন্ম হয় 1930 চনৰ 16 জুলাইত দৰং জিলাৰ মংগলদৈত। মৃত্যু হয় 25 জুন 2011 চনৰ গুৱাহাটীত তেখেতৰ মৃত্যু হয়। পেচা হিচাপে তেখেত এজন অধ্যাপক আছিল। এবাৰ চাম জীৱনবৃত্ত, সুৰেন্দ্ৰনাথ মেধিৰ জন্ম হয় দৰং জিলাৰ মংগলদৈত। যিখিনি কথা আমি আগতে কৈছোঁ যে সুৰেন্দ্ৰনাথ মেধিৰ জন্ম হয় দৰং জিলাৰ মংগলদৈত, সুৰেন্দ্ৰনাথ মেধি অৰ্থাৎ সৌৰভ কুমাৰ চলিহা। পিতৃ আছিল কালীৰাম মেধি আৰু মাতৃ স্বৰ্ণলতা মেধিৰ পুত্ৰ সুৰেন্দ্ৰনাথ মেধিয়ে স্কুলীয়া জীৱন আৰম্ভ কৰিছিল 1939 চনৰ গুৱাহাটী ছেইণ্ট মেৰিজ কনভেণ্ট স্কুলত। কটন কলেজিয়েট স্কুলৰ পৰা 1946 চনত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈ কটন কলেজত নামভৰ্তি কৰা মেধিয়ে 1948 চনত IHC পৰীক্ষাত পঞ্চম স্থান লাভ কৰি উত্তীৰ্ণ হয়। কটন কলেজত পঢ়ি থাকোঁতে তেওঁ ৰিভলিউচনাৰী কমিউনিষ্ট পাৰ্টি অৱ ইণ্ডিয়াৰ কাম কাজত জড়িত হোৱাৰ বাবে জেললৈ যাবলগীয়া হয়। চ' তেওঁ এটা মানে এটা সংগঠনৰ লগত জড়িত আছিল, সেই সংগঠনটো আছিল আমাৰ ৰিভলিউচনাৰী কমিউনিষ্ট পাৰ্টি অৱ ইণ্ডিয়া, যাৰ কাৰণে তেখেতে কি হ'ব লাগিছিল, জেললৈ যাবলৈ হৈছিল। কিন্তু জেলৰ পৰা পৰীক্ষা দি 1950 চনত পদাৰ্থ বিজ্ঞানত সন্মান হওঁ তেওঁ বিজ্ঞানৰ স্নাতক ডিগ্ৰী লাভ কৰে। ৰাজনৈতিক কাম কাজত জড়িত হৈ পৰাৰ বাবে ঘৰৰ মানুহে তেওঁক বিলাতলৈ পঠিওৱাৰ সিদ্ধান্ত লয়। 1952 চনত ইংলেণ্ডৰ লিভাৰপুল অভিমুখে ভাৰতীয় জাহাজেৰে যাত্ৰা আৰম্ভ কৰে। 2 বছৰ পিছত তেওঁ লণ্ডন ইউনিভাৰ্চিটিৰ পৰা পদাৰ্থ বিজ্ঞানত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। এবাৰ তাৰপিছত তেওঁ জাৰ্মানীৰ ভিতৰুৱা ঠাই গুটিংগেনৰ এখন স্কুলত শিক্ষকতাৰ পাতনি মেলে। চ' জাৰ্মানত তেখেতে শিক্ষকতা কৰিছিল আৰু ঠাইখনৰ নাম আছিল গুটিংগেন। চ' জাৰ্মানীৰ কেইবাখনো শিক্ষানুষ্ঠানত পাঠদানৰ অভিজ্ঞতা লৈ 1960 চনত মেধিয়ে গুৱাহাটীলৈ প্ৰত্যাৱৰ্তন কৰে আৰু অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ত অধ্যাপক হিচাপে যোগদান কৰে। তাৰ পৰাই তেওঁ 1988 চনত স্বেচ্ছাই অৱসৰ গ্ৰহণ কৰে। সাহিত্য কৃতিসমূহ চাম এইবাৰ আমি, চ' তেখেতৰ সাহিত্য কৃতিসমূহ কি কি আছে। চ' পঞ্চাছৰ দশকত গল্প লিখিবলৈ আৰম্ভ কৰা সুৰেন্দ্ৰনাথ মেধিয়ে অৰ্থাৎ ওৰফে সৌৰভ কুমাৰ চলিহাৰ প্ৰথম গল্পটো হ'ল পঞ্জাৱ সীমান্তৰ সহযাত্ৰী। চ' সৌৰভ কুমাৰ চলিহাৰ প্ৰথমটো গল্প কি আছিল, পঞ্জাৱ সীমান্তৰ সহযাত্ৰী। ইয়াৰ পিছতে কাৰ্ল মাৰ্কছ নামৰ গল্পটো বাহিত প্ৰকাশ পায়। চ' তেখেতৰ যিটো কাৰ্ল মাৰ্কছ নামৰ গল্প আছিল সেই গল্পটো বাহি আলোচনীত প্ৰকাশ পায়। ৰামধেনুৰ চুটি গল্পৰ প্ৰতিযোগিতাত তেওঁৰ অশান্ত ইলেক্ট্ৰন নামৰ গল্পটো প্ৰথম স্থান লাভ কৰে।
চ' ৰামধেনু আলোচনীৰ যিটো মানে গল্প প্ৰতিযোগিতা আছিল তাতে অশান্ত ইলেক্ট্ৰন নামৰ তেখেতৰ গল্পটোৱে প্ৰথম স্থান লাভ কৰে আৰু তেখেতে 1974 চনত গোলাম নামৰ সংকলনৰ বাবে সাহিত্য একাডেমী পায় চ' গোলাম নামৰ মানে সংকলনটোৰ বাবে কি পায় 1974 চনত সাহিত্য একাডেমী বঁটা পায় আৰু 1995 চনত অসম উপত্যকা সাহিত্য বঁটা লাভ কৰে মন কৰিবলগীয়া যে জীৱিত কালত তেওঁ কোনো ধৰণৰ বঁটা গ্ৰহণ কৰিবলৈ কৰিবৰ বাবে নিজে যোৱা নাছিল একৈশ শতিকাত ধেমালি নহয় আৰু অন্যান্য ৰচনা জন্মদিন আৰু অন্যান্য গল্প দ্ৰোণ আৰু গেটে তেওঁৰ আন 3খন অনন্য ৰচনা গল্প সংকলন তেখেতৰ গল্প সংকলনসমূহ হ'ল অশান্ত ইলেক্ট্ৰন 1962 চনত যিটো প্ৰকাশ পায় দুপৰীয়া আৰু অনন্য গল্প 1963 চনত যিটো প্ৰকাশ পায় এহাত ডবা 1972 চনত প্ৰকাশ পায় গোলাম 1974 চনত প্ৰকাশ পায় সৌৰভ কুমাৰ চলিহাৰ স্বনিৰ্বাচিত সংকলন 1994 চনত প্ৰকাশ পায় সৌৰভ কুমাৰ চলিহাৰ স্বনিৰ্বাচিত সংকলন যিটো আছে 1994 চনত প্ৰকাশ পায় এইবাৰ সৌৰভ কুমাৰ চলিহাৰ স্বৰচিত গল্প 1998 চনত প্ৰকাশ পায় কবি 1999 চনত প্ৰকাশ পায় 6 দশকৰ গল্প 2001 চনত প্ৰকাশ পায় জন্মদিন আৰু অন্যান্য গল্প 2005 চনত প্ৰকাশ পায় জোনবৰী 2006 চনত প্ৰকাশ পায় আৰু নৱজন্ম 2008 চনত প্ৰকাশ পায় এইখিনি আছিল তেখেতৰ গল্প সংকলন আছিল এইবাৰ ৰচনা সংকলনসমূহ চাম ৰচনা সংকলনসমূহৰ ভিতৰত আছে গল্প নহয় 1988 চনত যিটো প্ৰকাশ পায় ভাল খবৰ 1998 চনত প্ৰকাশ পায় ৰচনা সমগ্ৰ 1999 চনত প্ৰকাশ পায় আৰু 21শতিকা ধেমালি নহয় আৰু অনন্য ৰচনা 2004 চনত যিটো প্ৰকাশ পায় দ্ৰোণ আৰু গেটে আৰু অন্যান্য ৰচনা 2007 চনত প্ৰকাশ পায় এইবাৰ তেখেতৰ কিছু নাট আছে নাটসমূহৰ বিষয়ে আমি চাম চ' নাটসমূহ কি কি আছিল চ' তেখেতৰ নাটসমূহৰ ভিতৰত আছে অৱৰুদ্ধ চহৰ 1994 চনত যিটো প্ৰকাশ পায় মৰুদ্যান 2009 চনত প্ৰকাশ পায় অনুদিত গ্ৰহন্ত আজি শুক্ৰবাৰ 1992 চনত প্ৰকাশ পায় ডক্টৰ জেকিল আৰু মিষ্টাৰ হাইট 1999 চনত প্ৰকাশ পায় সেইখিনি আছিল তেখেতৰ নাটক এইবাৰ আমি চাম আৰু আছে আশী দিনত পৃথিৱীৰ ভ্ৰমণ 2001 চনত যিটো প্ৰকাশ পায় সুৰেন্দ্ৰনাথ মেধিৰ নামত লিখা বিজ্ঞান গ্ৰন্থ সুৰেন্দ্ৰনাথ মেধি মানে বাকী যিখিনি লিখিছিল সেইখিনি আছিল সৌৰভ কুমাৰ চলিহাৰ নাম দি আছিল কিন্তু এইবাৰ তেখেতে এটা গ্ৰন্থ লিখিছে সেইটো হ'ল আমাৰ সুৰেন্দ্ৰনাথ মেধি নাম দি লিখা এখন বিজ্ঞানমূলক গ্ৰন্থ সেই গ্ৰন্থখনৰ নাম আছিল চিন্তাৰ বেগ কিমান মহাকাশত প্ৰাণৰ সন্ধান চ' এইটো আছিল সুৰেন্দ্ৰনাথ মেধিৰ নামত লিখা বিজ্ঞান গ্ৰন্থ চ' প্ৰভাৱিত শিল্পকৰ্মসমূহ আছিল তেখেতৰ লাখটকীয়াত গোলাম ক্লোজ ডোৰ চিনড্ৰম এণ্ড দ্য ষ্টাফ ইনচাইড দ্য মেগাজিন চিনড্ৰম চ' ক্লোজ ডোৰ চিনড্ৰম এণ্ড দ্য ষ্টাফ ইনচাইড দ্য মেগাজিন চিনড্ৰম 2002 চনত সৌৰভ কুমাৰ চলিহাৰ ওপৰত নিৰ্মিত এখন তথ্যচিত্ৰ সেইখন আছিল এখন তথ্যচিত্ৰ আছিল লাখটকীয়াত গোলাম যিটো অসমীয়াত আছিল লাখটকীয়া গোলামত আৰু ইংলিছত আছিল ক্লোজ ডোৰ চিনড্ৰম এণ্ড দ্য ষ্টাফ ইনচাইড দ্য মেগাজিন চিনড্ৰম পৰিচালক আছিল আফতাব মজিদ চ' আফতাব মজিদেই চলিহাৰ আন এটা লেখনিৰ ভিতৰত 2005 চনত নিৰ্মাণ কৰে অন্য এখন তথ্যচিত্ৰ ভাল খবৰ অৰ্থাৎ গুড নিউজ নামৰ এখন তথ্যচিত্ৰ নিৰ্মাণ কৰে আফতাব মজিদেই যিটো 2005 চনত কি কৰে নিৰ্মাণ কৰি উলিয়ায় চ' চলিহাৰ গল্প দুপৰীয়া আৰু সিহঁতে পাহাৰ বগালেৰ ওপৰত ভিত্তি কৰিয়ে দুখন অনাতাঁৰ নাটকো পৰিচিত হয় সেইবাৰ আমি তেখেতৰ মৃত্যু বিষয়ে চাম চ' তেখেতে সৌৰভ কুমাৰ চলিহাৰ মৃত্যু 2011 চনৰ 25 জুন তাৰিখে বৃক্ষ আৰু হাওঁফাওঁৰ ৰোগত ভুগি গুৱাহাটী ইণ্টাৰনেশ্যনেল হাস্পাতালত পুৱা 5:40 বজাত তেখেতৰ মৃত্যু হয় চ' তেখেতৰ মৃত্যু হয় 2011 চনৰ 25 জুন তাৰিখে বৃক্ষ আৰু হাওঁফাওঁৰ ৰোগত ভুগি চ' আশা কৰোঁ বন্ধুসকল ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' এইখিনি আছিল হাইস্কুল টেটৰ কাৰণে গুৰুত্বপূৰ্ণ যিটো সৌৰভ কুমাৰ চলিহা আছিল তেখেতৰ বিষয়ে কিছু তথ্য চ' আপোনালোকে ভিডিঅ'টো ধৈৰ্য সহকাৰে চাব বুলি আশা কৰিছোঁ ধন্যবাদ।